বিৰতিৰ পাছত আমি বিৰতিলৈ যোৱাৰ পূৰ্বে আৱাল ডাঙৰীয়া কিবা কবলৈ লৈছিল আৰু মই মাজতে আপোনাক বাধা দিছিলোঁ, এতিয়া আপুনি ক'ব পাৰে। নাই, ক'বটো বহু কথা আছিল, কিন্তু কি ক'ব খুজিছিলোঁ, এই চাহৰ চাহ খাই থাকিলো, কথাখিনি পাহৰিলো। ব্ৰেক ল'বই নালাগে, সেইকাৰণে মই মানে আপত্তিটো জনাইছিলো যে ব্ৰেকৰ আগতে কথাকেইটা কৈ লওঁ, তাৰপিছত ব্ৰেক ল'ব। তাৰপিছত দ্বিতীয় কথাটো হ'ল কি, যে আচলতে আমি এই যে মিত্ৰতা, অসমৰ ৰাজনৈতিক পৰিস্থিতি, এই কথাবিলাক পাতি আছো আৰু নিশ্চিতভাৱে আমি এটা কথা সদায় চিন্তা কৰি চাব লাগিব যে আটাইতকৈ ডাঙৰ কথাটো হৈছে যে ৰাইজৰ মাজত কি চলি আছে। আজি এটা ৰাজনৈতিক দলে শক্তিশালী ৰূপ ল'বলৈ হ'লে ৰাইজৰ চিন্তাটো ৰাজনৈতিক দলটোৰ এজেণ্ডাত দেখা পাব লাগিব, তেতিয়াহে ৰাইজে ৰাজনৈতিক দলটোক আদৰি ল'ব। কিন্তু এতিয়া কথাটো হৈছে যে কংগ্ৰেছৰ নেতৃত্বত যিটো মিত্ৰজোঁট অসমত গঠন কৰিবলৈ গৈ আছে, এতিয়া আপুনি চাওক, আজি মই এটা কথা মন কৰি আছোঁ, আজি অলপ দিনৰ পৰা কংগ্ৰেছৰ প্ৰতিনিধি কোনো টক শ্ব'ত নাহে, তেওঁলোক নাহে। তাৰমানে আজি কংগ্ৰেছে ভয় খাই এতিয়া টক শ্ব'তে তেওঁলোক ফেচ কৰিবলৈ সাহস কৰা নাই। আজি কংগ্ৰেছ দলটোৰ অৱস্থাটো সেইটো, যে এটা ভয়াতুৰ দলৰ নেতৃত্বত যি নজন দহজন দহটা দল একত্ৰিত হৈছে, সেই তেওঁক সেনাপতি, সেই দলটোক সেনাপতি বনালে কি হ'ব? আজি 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 যিজন ভূপেন বৰাই মিত্ৰতাৰ মানে যিখন যিটো পৰিকাঠামো বনাই লিলি হোটেলত চাহ খোৱাৰ যিটো ব্যৱস্থা কৰিছে, অলপ দিনৰ পিছততো ভূপেন বৰাক বিচাৰি পোৱা টান হ'ব। আজি যিটো পৰিৱেশ, এতিয়া আমি মই যিটো উপলব্ধি কৰি আছোঁ যে যেতিয়া দিল্লীৰ পৰা নিৰ্দেশনা আহি যাব, তাৰপিছততো ভূপেন বৰাক বাকী দলকেইটাই বিচাৰি নোপোৱা হ'ব। মই সেইকাৰণে কৈছোঁ, মিত্ৰতা যদিহে নহয়, এ আই ডি এফৰ লগত মিত্ৰতাটো হ'ব একদম। সেইটো এটা কথা কৈছে আৰু সেই কথাটো মই নিজেও ক'ব বিচাৰোঁ যে এতিয়া ধৰি লওক কংগ্ৰেছ, আপুনি কৈছে যে ৰাইজৰ মাজলৈ যাব লাগে, কংগ্ৰেছে মহাজোঁট বন্ধন কৰিছে, তেওঁলোকে হোটেল লিলিত বহিছে, যিয়ে নহওক সেইটো তেওঁলোকৰ কথা, তেওঁলোকৰ অনকৌশল, তেওঁলোকৰ ষ্ট্ৰেটেজি। কিন্তু কথা হৈছে তেওঁলোকে ৰাইজৰ মাজলৈ সঁচাকৈ কিমান গৈছে। আজি আপুনি চাওক, আপুনি যিটো কথা ক'লে যে আজিকালি টক শ্ব'ত তেওঁলোক নাহে, তেওঁলোক টক শ্ব'ত আহে নাই বেলেগ কথা মই নাজানো, কিন্তু আমি আজিও তেওঁলোকক নিমন্ত্ৰণ জনাওঁতেও তেওঁলোক নাহিল। এতিয়া কথা হৈছে তেওঁলোকে ফেচ কৰিব নাই বিচৰা, নে তেওঁলোকে নিজে এটা তেনেকুৱা ধৰণৰ ৰণকৌশল প্ৰস্তুত কৰি লৈছে যে আমি মুখামুখি নহওঁ, বাকী যিকেইটা আমাৰ আছে, এ জে পি হওক বা ৰাইজৰ দল যদি যায়, তেওঁলোকে যদি কিবা কয় ক'ব পাৰে। ভুল হ'ব, এইটো ক'লে ভুল হ'ব। যোৱাকালি এটা টক শ্ব'ত কংগ্ৰেছৰ বিধায়ক মোৰ লগত বহিছিল, এতিয়া মই সংবাদ মাধ্যমৰ নামটো ক'ব নাযাওঁ, আপোনালোকে চাব, সেইটো ক'লে ভুল হ'ব। মোৰ মানে হাঁহি উঠি গৈছে দুলু আহমেদ, চিৰিয়াছলি হাঁহি উঠি গৈছে, এইকাৰণে যে ইমান পটকে আপুনি আজিকালি কংগ্ৰেছৰ হৈ উত্তৰটো দি দিয়ে নহয়। মহাজ ঠিক আছে, মই একো আপোনাক ইনচাল্ট নাই কৰা, আপোনাক দম্ভালি মাৰিও নাই কৰা, বা মই কথাখিনি কৈছোঁ এনেই আৰু, আপোনালোক বহুত শ্ব' কৰিছোঁতো, তো এইকাৰণে মানে মন গ'ল ক'বলৈ যে পটককৈ উত্তৰটো, মই সেইটোৱে ক'ব গৈছোঁ যে ৰাইজৰ মাজলৈ যোৱা একদম নিবিচাৰোঁ, একদম আপোনালোকে ভালে কৰিছে, যি কৰিছে ভালে কৰিছে, আপুনি আজমলক ইমান বেয়া কিয় পায়? চাওক, আজমলক বেয়া পোৱা কাৰণ, প্ৰথম কাৰণ মই ক'লোৱে যে 2006 সেইটো মোৰ ব্যক্তিগত নহয় দেই, যে সংগঠন নথকা স্বত্বেও দুলু আহমেদক পৰাজয় কৰাৰ কাৰণে বিজেপিৰ সহায় লৈ তাত 5,000 মুছলিম ভোট নষ্ট কৰিলে, প্ৰথম কথা। আৰু আজি কেইদিনমানৰ পৰা আজমলৰ মুখত ইমান সস্তীয়া কিছুমান মন্তব্য মই দেখিছোঁ, আজি কৈছে মই গব্বৰ সিং, ভূপেন বৰা, হেমা মালিনী মোৰ ওচৰত, আৰু চাব, আজি কেইদিনমান আগতে দেখিছিলোঁ আপোনালোকৰ তাতো বাতৰি হৈছিলে, এখন যমুনামুখত এই সৰু এখন গাড়ীত 20-25 বস্তা চাউল লৈ যায় কিনে মানুহখিনিক বৰষুণত ৰখাই, ঠিক আছে কৰক, তাত মোৰ ক'ব লগা একো নাই, বম্বেৰ পৰা কেমেৰামেন লৈ আহিছে, লৈ আহি কিনে তেওঁ চিনেমা শ্বুটিঙৰ নিচিনা তাত তেওঁ লাইভ একশ্যন কেমেৰা সেইবিলাক কৰিছে, যে সেইবিলাক ক'ব উত্তৰটো দিব, সেইবিলাক কৰাৰ কি দৰকাৰ, তেওঁৰ কি নাই, তেওঁ ৰাজনীতি নকৰিলেও ধুনীয়াকৈ, আৰু ৰাজনীতি ইমান সস্তি ৰাজনীতি কৰিব লাগে নেকি? এইবিলাক কৰাৰ এটাই কাৰণ যে তেওঁ এইবিলাক ভিডিঅ' আৰবত পঠাব, বেলেগ যিবিলাক মুছলিম ৰাষ্ট্ৰ পঠাব, সেইবিলাকৰ পৰা দান দক্ষিণা আনিব, আনি এইবিলাকত খেলি মেলি কৰিব, সেইটোৱে তেওঁৰ উদ্দেশ্য। আৰু মই ক'লে এতিয়া বেয়া পায় যে দুলু আহমেদে মুছলিম মানুহ, মুছলিম বুলি কথা অহা নাই ইয়াতে, তেওঁৰ যিবিলাক এইবিলাক কাৰুকাৰ্য, এই হেমা মালিনী, ধৰ্মেন্দ্ৰ, এইবিলাক কিছুদিন আগতে আজমল ডাঙৰীয়াই হিন্দু যুৱকৰ চৰিত্ৰত ধৰি গালি পাৰিছে, হিন্দু মহিলাৰ চৰিত্ৰত ধৰি গালি পাৰিছে,
সেই অবস্থাত কেইবাখনো কেইবাখনো মুখ্যমন্ত্রী বছৰত কিয় বিয়া কৰায় এইবিলাক তেওঁ মুখ্যমন্ত্রীৰ গালি পৰা নহয় হিন্দু যুবকৰ বীৰ চৰিত্ৰত চৰিত্ৰত গালি পৰা চৰিত্ৰ এজাহাৰ দাখিল হওঁতে বিজেপিৰ চৰকাৰে কিন্তু আজমল ডাঙৰীয়াৰ বিৰুদ্ধে কোনো ব্যৱস্থা নহ'লে গোচৰ পঞ্জীভুক্ত আজমলৰ বিৰুদ্ধে মই যেতিয়া প্ৰথম এফ আই আৰ দিছিলো তাতে মই লিখিছো হিন্দু মহিলাক উদ্দেশ্যি আৰু মুসলমান যুবকক উদ্দেশ্যি আৰু মুখ্যমন্ত্ৰীক উদ্দেশ্যি ঠাট্টা খুচা মন্তব্য কৰিছে মই এফ আই আৰ কি হ'ল আজিলৈ গোচৰটো একো নহ'ল প্ৰথম ৰেজিষ্টাৰ নকৰিলে মই আকৌ কোৰ্টত কৰিলো কোৰ্টৰ পৰা যেতিয়া ৰেজিষ্টাৰ কৰিব দিলে হেৰিলৈ কৰিমগঞ্জলৈ পঠাই দিয়া মই কৰিমগঞ্জত যাব লাগিব গোচৰৰ সাক্ষী দিবৰ কাৰণে এই অৱস্থা হৈছে ঠিক আছে এতিয়া মই কথাখিনি কৈ লওঁ নহয় জানো আপোনালোকে বহুতখিনি ক'লেতো গতিকে সাম্প্ৰদায়িক আপোনালোক কিমান ধৰ্ম নিৰপেক্ষ মোৰ জানা আছে মই কথাবোৰ বেছি নকলে মুখ খুলিব নিদিলে ভাল পাম মই আপোনালোকৰ কথা যদি খুলিব যাওঁ তেতিয়াহ'লে কিমান আপোনালোক ধৰ্ম নিৰপেক্ষ মই গোটেইখিনি জানা আছে বদরুদ্দিন আজমল চাহাব এজন এনেকুৱা ব্যক্তি আপুনি আগতে কৈ দিব প্ৰশংসা নকৰিব কিয় নকৰিম আপুনি চল্লিশ বছৰ কথা ক'ব আপুনি হিন্দু আপুনি এটা এটাকে উত্তৰ দিম প্ৰথম কথাটো হ'ল বদরুদ্দিন আজমল চাহাবে কেতিয়াবা যদি কিবা কৈছে তাৰ ক্ষমাও বিচাৰিছে সেই একেখিনি যিখিনিয়ে বদরুদ্দিন আজমল চাহাবক এই মহিলাৰ কথা কোৱাৰ কাৰণে অপমান কৰে একেটা সময়ত পীযুষ হাজৰিকা ডাঙৰীয়াই যেতিয়া মুছলমান মহিলাক সন্তান জন্ম দিয়া মেচিন বুলি কৈছে একেখিনি মুখ নীৰৱ কিয় কিয় এফ আই আৰ নহ'ল অসম বিধানসভাত যেতিয়া এটা জনগোষ্ঠী শুনক শুনক এটা জনগোষ্ঠী এটা জনগোষ্ঠীক বাৰে বাৰে অপমান কৰে বাৰে বাৰে গালি পাৰে ৰাজহুৱা সভাত যেতিয়া গালি পাৰে ৰাজহুৱা সভাৰ জৰিয়তে যেতিয়া সেই জনগোষ্ঠীটো খাট্টা কৰে তেতিয়া আপোনালোক কিয় নিশ্চুপ থাকে এজন এজনে কওক কাৰণ সময় মাত্ৰ এতিয়া কথাটো হৈছে মই ইয়াত আচলতে আমাৰ এক মিনিট আমি ইয়াত আমি বদরুদ্দিন আজমলৰ কথা পতা নাছিলোঁ আমি ইয়াত পীযুষ হাজৰিকাৰ কথা পতা নাছিলোঁ আমি পাতিছিলোঁ মিত্ৰতা প্ৰসংগত আমি পাতিছিলোঁ যে কংগ্ৰেছৰ নতুন ষ্ট্ৰেটেজি নেকি যে তেওঁলোকে শ্বৰ্ট টাৰ্ম লষ্ট আৰু ঠিক তেনেধৰণে তেওঁলোকে লং টাৰ্ম গেইনৰ কথা ভাবি পেলাই উজনিত বিশেষকৈ প্ৰভাৱ বিস্তাৰ কৰিবৰ বাবে এ আই ডি এফৰ সৈতে মিত্ৰতা কৰা নাই নেকি এনেকুৱা এটা ষ্ট্ৰেটেজি লৈ তেওঁলোক আগবাঢ়িছে নেকি যদি বাঢ়িছে তেওঁলোক সফল কিমান হ'ব তাৰ উত্তৰ আৱাল ডাঙৰীয়াই দিলে যে এটা সময়ত গৈ এ আই ডি এফ আৰু কংগ্ৰেছ মিত্ৰতা হ'ব আৰু বাকী দলবোৰ নাইকিয়া হৈ যাব তাৰ উত্তৰ দুলু আহমেদে দিলে যে সেয়া তেওঁলোকে সপোন দেখিছে দিনতে সপোন দেখিছে আনকি ৰাইজৰ দলৰ তৰফৰ পৰাও সেই একেটা উত্তৰে দিলে আমাৰ আমাৰ কথাখিনি আছিলে সেইখিনি কিন্তু তাৰ মাজত যেতিয়া আমি ব্যক্তিগত আক্ৰমণৰ কথা আহিলোঁ আমি যেতিয়া বদরুদ্দিন আজমলৰ মই মাথো এইবাবেই সুধিছিলোঁ আপোনাক আমেদ ডাঙৰীয়া যে বদরুদ্দিন আজমলক আপুনি কিয় কাৰণ আপুনি আহিব পৰা একেখিনি কথা কৈ থকাৰ বাবে মই সুধিছিলোঁ কিয় বেয়া পায় কাৰোবাক এজন ব্যক্তিক ভাল পোৱা বেয়া পোৱা আমাৰ টক শ্ব'ৰ টপিক নহয় তেওঁ ৰাজনৈতিক কথা কওক কিবা কওক তেওঁ যিখিনি কৈ আছে বদরুদ্দিন আজমল ডাঙৰীয়া হয় তেওঁ যিখিনি কথা কৈ আছে সেইখিনি গ্ৰহণযোগ্য নহয় তাৰ বাবে প্ৰত্যেকে গৰিহণা দিছে আৰু জেহেৰলৈ কোৱাৰ দৰেও তেওঁ ক্ষমা খুজিছে গতিকে এই কথাবোৰ নহয় আমি ইয়াত সাম্প্ৰদায়িক কথা পতা নাই আমি ইয়াত কোনো ধৰণৰ ধৰ্মৰ কথা পতা নাই আমি পাতি আছোঁ ৰাজনৈতিক কথা এতিয়া ৰাজনৈতিক প্ৰেক্ষাপটত কি চলি আছে এ আই ডি এফ আৰু কংগ্ৰেছৰ মিত্ৰতা খুব খং ঠাট্টা মস্কৰা সময় নাই মই বিদায় ল'ব লাগিব এটা শব্দত কওক মই এটা শব্দত ক'ব নোৱাৰিম এটা বাক্যত ক'ব লাগিব এটা বাক্যত কওক এটা বাক্যত মই এইটোৱে কৈছোঁ যে আজি কংগ্ৰেছৰ নেতৃত্বত যিকেইটা মিত্ৰজোঁটত মিলিত হৈছে তেওঁলোক কিন্তু দিশহাৰা হ'ব কাৰণ কংগ্ৰেছে পিষ্টভংগ দিছে অলৰেডি আৰু ইউ ডি এফ আৰু কংগ্ৰেছৰ মিত্ৰতা 100% হ'ব
সেইটো নিশ্চিত। ঠিক আছে, এয়া হৈছে আপোনাৰ ভৱিষ্যতবাণী। আজি বদৰণী আজমলেও এটা ভৱিষ্যতবাণী কৰিছে যে তেওঁলোকে হাৰিব, আমাক লৈ আমাক যদি লগত লৈ নলয় তেতিয়াহ'লে কংগ্ৰেছ শূন্য হ'ব। গতিকে এই গোটেই কথাবোৰ ভৱিষ্যতলৈ আমি এৰি দিছোঁ। আজি আপোনালোক চাৰিজনকে ধন্যবাদ জনাইছোঁ আৰু ইয়াৰে সৈতে আমি শ্ব'ৰ পৰা বিদায় লৈছোঁ। নমস্কাৰ। কেৱল ষ্ট্ৰং নহয় মাইথন ষ্ট্ৰং, মাইথন ষ্টীল নিৰ্মাণৰ মানদণ্ড। Fifteen languages.